আছে আপলোক ঋষিলালি স্যার তো গাইস টেস্ট পার্টি দেখে কি কমাই বাইছে সাকে মানে জয় শঙ্কর মহারাজ আজি দেওবার কমেও বাজিছে 10:30 বাজিল আর এতিয়া যাম আমার শিব বাবা ধামত কত যাও মানে এতিয়া আলো ফুরিব নাই মানে জায়গা ঘুরিম আজি মানে সেইকাৰণে ভিডিওটো বনালো বহুত দিন আপোনালোকৰ মাজত আহিব পৰা নাই অলপ প্ৰব্লেম চলি আছিল মানে বেয়া নাপাব আৰু আপোনালোকৰ মাজত দেখাব পৰা নাছিলো তো আজিৰ পৰা ভিডিঅ' স্পাই থাকিব দেয়াৰ গাইজ এতিয়া এতিয়া আমি যাব লাগে এতিয়া চাইকেল দেখে ৰেডি হৈ আছে আপোনাৰ এইখন আমাৰ মামাৰ চাইকেল এইখন মোৰ চাইকেল বহুত দিন মিছ কৰিছিল চাইকেল চলোৱাই নাছিলো এণ্ড বাগছাল তো বাগছাল গাইজ অৰিজিনেল বাগাছাল নহয় তথাপিও জয় শংকৰ মহাৰাজ আৰু গাইজ ফটো চটা লৈ এতিয়া মানে জাষ্ট গেটৰ পৰা ষ্টাৰ্ট দিম আমাৰ পোৱা গৈছে গেটৰ পৰা ৰাজঘাটলৈ আৰু ফাইনেলি গম পালোঁ যে আমি ক'ত যাই আছোঁ মানে মাত্ৰ অলপ ফাটিছে মানে বল বম বুলি কৈ আছে না ঘৰৰ পৰা বক্স অক্স লৈ উৎপাত আৰু মানে ফাইনেলি আমি যাম হৰেশ্বৰী টেম্পল ইয়াৰ পৰা ষ্টাৰ্ট দিম মানে ভাইজানহঁত আহি আছে ৰাতি আমাৰ শুৱালকুছিৰ ভিউ ৱাও এইটো আমাৰ গেট হয় শুৱালকুছিৰ আমাৰ গৌৰৱ আৰু এই গৌৰৱ যাতে সদায় মানে গৌৰৱ হৈ থাকে আৰু স্পেচিয়েল এটা বস্তু আছে কি আছে বক্স লৈ লৈছোঁ এতিয়া আৰু বজাই থাকিম আছে আৰু পোনে বহুত দিন ভিডিঅ' চিডিঅ' বনোৱা নাই না দে আৰু এই দেখা আৰু এতিয়া গাইছ ৰাজঘাট আহি পালোঁ এইপিনে বাছত গ'লে আমাৰ পানী দিব এতিয়া গাইছ লোটা লৈ আহিছোঁ লোটা কেনাই মানে চুলি চুলি চাওঁ একদম ব্লেক টাইপ হৈ গ'ল নদীত মানে স্নান কৰিলোঁ স্নান কৰোঁতে মানে ভিডিঅ' কৰিব নোৱাৰিলোঁ চ' মানে মোবাইলটো অলপ প্ৰব্লেম চলি আছে কৰিলোঁ হয় বাট কৰিব নোৱাৰোঁ এইপিনে বল বম এতিয়া চলি আছে ছাৰ বল বম বল বম অলপ লাগিছে বাট মাটিটো অলপ ফাটি ফাটি গৈছে বাট দে জয় শংকৰ মহাৰাজ যাই আছোঁ এতিয়া মানে থাৰ্ডশ্বৰী টেম্পল ঐ ঐ ঐ মানে আন্ধাৰ চাৰিওপিনে মানে পোহৰ কিন্তু পাৰ কৰিলোঁ এতিয়া আন্ধাৰৰ মাজত আছোঁ বল বম বল বম আৰু পিছত সোমাই আহিলোঁ আৰু বছ ইপোনে এইপিনে চলি আছে ৰাম হৰি বলটো হৰি হৰি হৰে হৰে মহাদেৱ আৰু জলপাত এণ্ড ফুল অলপ পৰিচয় জুই ল'ব ইয়াকৈ হৰি পাবা ফাৰ্ষ্ট টাইম কেনেকুৱা মজা লাগিছে বঢ়িয়া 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 আৰু এয়া আমাৰ ঋষিলালি হাতত টিং কৰিছে গাইজ পানী তুলিব লাই ঋষিলালিয়ে পানী তুলিব পৰা নাই গাইছ অলপমান কমেণ্টত জনাব লাইছ অলপ দিব বোলো চেহেৰাটো বহুত ডাঙৰ কিন্তু পানী টিং নাই পাৰে এয়া গাইছ লালি পানী ঢালিছে পানী ঢালিব গাইছ আইছ মাথা ঢাল লালি লালিয়ে বল বম আকাশী গঙ্গাৰ ওপৰত যাই আছো বল বম
Mamaji, kin ko ano ba? First time. Hundar. Hundar. Baba wakto. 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 The Belek Mondir, Mana Palace, Amaruta, Halim, Mamaji, Mustang, Tinakan, Barbara, who did so for you guys in a kid. Nine for Winnie, they are for Winnie, they are. I don't know. I will box or say a box about the other Jamal. Guys, under by poor Igalo. Morning, all, poor all, guys. Hi, hello. Bol BOM. Hey. Bol BOM. Jai Shankar Maharaj. Shankar Maharaj ke jai. Who's gonna hail you guys? Guys, ite hailu ami. Mane Bathan. Bathan na iya tu mane ta Shivu Mandir ase. Iya tu ami pani chani thalu ite aru. Bol BOM. Aiyo se saru bane. Bol BOM bhakta. To ready guys. Mane. Bol BOM. Bol BOM. Hello guys, airport video too, mana. Arambo korisilo aru iyate somapto korilo mana guys. Bom bole bom. Aru next bom bole vlogs. Saboloi mur YouTube channel to subscribe kori diok and FB page HRISHILALI and Instagram HRISHILALI Twitter HRISHILALI hokolote HRISHILALI ase follow sob kori diok aru etia amar bosro uddan bondho hoy ase khomami niki guys parkot khomabo ei dear no ma etia jai direct ghor to bom Bol BOM.